লোক যিসকলে ইতিমধ্যে এলটমেণ্ট পাইছে পেটত, তো তোমালোকৰ বাবে এইটো ভিডিঅ' খুব এটা ইম্পৰ্টেণ্ট ভিডিঅ' হ'ব। তোমালোকে যিটো এলটমেণ্ট পাইছা, তোমালোকে নেক্সট প্ৰচেছত তোমালোকে কি কি কৰিব লাগিব এইখিনি তোমালোকক জনাম, যাতে তোমালোকে কোনো ধৰণৰ ভুল নহয়। যদি তোমালোকে কিবা ধৰণে ভুল কৰা তেনেহ'লে কিন্তু কলেজৰ পৰা এইটো ৰিজেক্ট কৰি দিব। প্ৰত্যেক বছৰে তেনেকুৱা বহুত হৈ যায় যে ছাত্ৰ ছাত্ৰীসকলে নিজৰ ভুলৰ কাৰণে নিজৰ যিটো এডমিশ্যন সেইটো ৰিজেক্ট হৈ যায়। চ' যাতে তোমালোকৰ তেনেকুৱা পৰিস্থিতি নহয় বা তেনেকুৱা সমস্যাৰ সন্মুখীন তোমালোকে নোহোৱা যে নিজৰ ছিটটো অট'মেটিকলি কেঞ্চেল হৈ গৈছে, সেইটো নিজৰ ভুলৰ বাবে এইটো হৈ যায়। চ' তোমালোকে এইটো ভুল নকৰিবা। তোমালোকে যদি মিষ্টেক কৰা তেনেহ'লে কিন্তু তোমালোকৰ অসুবিধা হৈ যাব। যেনেকুৱা তোমালোকে কাউঞ্চেলিঙৰ সময়ত বহুতেই এইটো ভুল কাম কৰিছিলে যে নিজৰ মাৰ্ক অনুযায়ী তোমালোকে প্ৰিফাৰেঞ্চ দিয়া নাছিলে, যাৰ বাবে তোমালোকে আজি 42 পায়ো তোমালোকে ছিট পোৱা নাই, ইয়াৰ বিপৰীতে 26 পায়ো ছিট পাই গৈছে। তোমালোকে এনেকুৱা ভুল নকৰিবা। চ' তোমালোকক জনাম এইটো ভিডিঅ'ত যে তোমালোকে কি কি ডকুমেণ্টছ ইয়াতে আপলোড কৰিব লাগিব। অনলি যিটো একচেপ্টেঞ্চ লেটাৰ আছে সেইটো তোমালোকে আপলোড কৰিব লাগিব। ইয়াৰ বাহিৰে আৰু কিবা কিবি ডকুমেণ্ট তোমালোকে লাগিব নেকি, আপলোড কৰিব লাগিব নেকি, এইটোও জনাম। লগতে তোমালোকে এডমিশ্যন যিটো ডাউনলোড এডমিশ্যন শ্লিপ যিটো পাবা তোমালোকে, সেইটো কেনেকৈ তোমালোকে ডাউনলোড কৰিবা অপশ্যনটো তোমালোকে ক'ত পাবা। নেক্সট তোমালোকক জনাম যে যিসকলে PRC NCL এইবিলাক এপ্লাই কৰা নাই, চ' ডিক্লেৰেশ্যন ফৰ্মটো দিছিলে কাউঞ্চিলিং সময়ত, এতিয়া তোমালোকে এডমিশ্যন যিটো ৰিচিপ্টটো লাগিব তোমালোকে সেই ফৰ্মটো দিলেও তোমালোকৰ হৈ যাব। কিন্তু তোমালোকৰ অলপ প্ৰব্লেম হৈ যাব, তোমালোকে এইটো বিচাৰিব যে তুমি এতিয়াও এপ্লাই কৰা নাই কিয়, অতি সোনকালে এপ্লাই কৰা, ৰিচিপ্টখন জমা দিয়ে। চ' তোমালোকে অতি সোনকালে তোমালোকে এপ্লাই কৰিব পাৰিবা, তোমালোকে নিজেও এপ্লাই কৰিব পাৰিবা, দোকানকালে তোমালোকে এপ্লাই কৰিবা, তোমালোকে নিজে হয়তো কৰিব নোৱাৰিবা কাৰণ এইটো এটা আই ডি লাগে। চ' তোমালোকে আই ডি নহ'লে তোমালোকে এইটো এপ্লাই কৰিব নোৱাৰিব, এই ডিষ্ট্ৰিক্টৰ চাৰ্জবিলাক তোমালোকে নাপাবা। চ' তোমালোকে যদি বেছি প্ৰব্লেম সন্মুখীন হোৱা তেনেহ'লে আমাৰ লগত কণ্টেক্ট কৰিব পাৰিবা। তোমালোকে ডকুমেণ্টছখিনি সম্পূৰ্ণ ডকুমেণ্টছখিনি দিয়াৰ মাত্ৰ 15 বা 20 মিনিটৰ ভিতৰত তোমালোকে ৰিচিপ্টটো পাই যাবা, মাত্ৰ 30 টকাৰ বিনিময়ত পাই যাবা। PRC NCL আদাৰ্ছ যিমানবোৰ আছে তোমালোকে পাই যাবা। চ' নেক্সট তোমালোকে যি একচেপ্টেঞ্চ লেটাৰ তোমালোকে ইয়াতে দেখিবলৈ পাবা, সেইটো তোমালোকে কেনেকৈ তোমালোকে ফিল আপ কৰিবা, তোমালোকে কোনটোত কি লিখিবা সেইটো তোমালোকে দেখুৱাম। লগতে যিসকলে এলটমেণ্ট অহা নাই তেওঁলোকে কি কৰিবা, যিসকলে এলটমেণ্ট অহা নাই তোমালোকেতো ভুল কাম কৰিছে, তোমালোকে কি ভুলৰ বাবে তোমালোকে এলটমেণ্ট পোৱা নাই, মই নেক্সট ভিডিঅ' তোমালোকক জনাম যে তোমালোকে নেক্সট ছেকেণ্ডৰ এলটমেণ্ট কেতিয়া আহিব, তোমালোকে কিবা কৰিব লাগিব নেকি, বা তোমালোকে ইয়াতে ছিট ভেকেঞ্চিবিলাক তোমালোকে কেনেকৈ চাবা, যে কোনটো কলেজ কোনটো ব্ৰাঞ্চত কিমানটাকৈ ছিট ভেকেঞ্চি আছে সেইখিনি তোমালোকক জনাম। চ' এতিয়া তোমালোকে ক'ব বিচাৰিছোঁ যে তোমালোকে কোনো ধৰণৰ মিষ্টেক কৰিব নালাগে, কোনো ধৰণৰ ভুল কৰিব নালাগে এডমিশ্যনৰ সময়ত। যদি কোনো ধৰণৰ ভুল হৈ যায় তেনেহ'লে তোমালোকে কিন্তু ৰিজেক্ট হৈ যাব। তো এতিয়া তোমালোকে ক'ব বিচাৰিছোঁ যিসকলে কাউঞ্চেলিঙত কিবা নাম ভুল হৈছিলে, কিবা এড্ৰেছ ভুল হৈছিলে, কিবা মাৰ্কৰ কিবা প্ৰব্লেম হৈছিলে, যে এনেকুৱা হৈছিলে যে জেনেৰেল কাষ্টৰ হয় ইয়াতে 39 পাইছে মেথছত, কিন্তু ইয়াতে 40 বুলি লিখি তোমালোকে এইটো কি কৰিছিলা, ছাবমিট কৰিছিলা, এইটো কাউঞ্চেলিং হৈ গৈছিল। এতিয়া তোমালোকে কি কৰিব, এইটো যদি 40 লিখি দিয়ে তেনেহ'লে তোমালোকৰ ছিটটো কেঞ্চেল হৈ যাব। তোমালোকৰ মাৰ্কশ্বিটত যিটো আছে, যদি তোমালোকে 38 পাইছিলা তেনেহ'লে তোমালোকে 38 তোমালোকে দিব লাগিব। এনেকুৱা তোমালোকৰ ডকুমেণ্টছ তোমালোকে মানে ওলট পালট কৰিব নোৱাৰা, যি আছে তাকে তোমালোকে দিব লাগিব। চ' তোমালোকে ভুল কাম কৰিব নালাগে, যদি ভুল কাম কৰা তেনেহ'লে কিন্তু ৰিজেক্ট হৈ যাবা। বহুতো চাৰ্জত তোমালোকে ৰিজেক্ট হ'বা, তোমালোকে নিজে চাব পাৰিবা যে কোনসকলে ইয়াতে ৰিজেক্ট হৈছে ইতিমধ্যে। আৰু এইটো তোমালোকে লগে লগে কৰিব নালাগে, কাৰণ এইটো বহুতো সময় আছে, তোমালোকে ধৈৰ্য সহকাৰে তোমালোকে ভালদৰে চাই চিনি তাৰপিছত কৰিবা। চ' এইটো তোমালোকক মই দেখুৱাম, লাইভ ভিডিঅ' দেখুৱাম, তোমালোকে অলপ পিছতে হয়তো ভিডিঅ'টো পাবা, 10 বা 11 বজাত তোমালোকে ভিডিঅ'টো পাই যাবা যে কেনেকৈ এইটো আমি অনলাইনতে কৰিব পাৰি। তোমালোকে একেবাৰে লাইভ তোমালোকক দেখুৱাই দিম। তোমালোকৰ ইয়াতে ডকুমেণ্টছ একো নালাগে, যোৱা বছৰ যেনেকুৱা বহুতো ডকুমেণ্টছ আপলোড কৰিব লগা হৈছিলে, কিন্তু ইয়াতে একো ডকুমেণ্টছ নালাগে, জাষ্ট একচেপ্টেঞ্চ লেটাৰটো তোমালোকে ইয়াতে দিলেই হৈ যাব। বাকী ইয়াতে কোনো ধৰণৰ অপশ্যনটো ইয়াতে দিয়া নাই যে ইয়াতে আপলোড কৰিব লাগিব। চ' তোমালোকে জাষ্ট এইটো তোমালোকে ফিল আপ কেনেকৈ কৰিবা, তোমালোকক মই এটা দেখুৱাই আছোঁ যে তোমালোকে একচেপ্টেঞ্চ লেটাৰটো তোমালোকে কেনেকৈ ইয়াতে ফিল আপ কৰি আপলোড কৰিবা। চ' তোমালোকে ইয়াৰ বাবে কি কৰিবা, যেতিয়া তোমালোকৰ নিজৰ নিজৰ যদি একচেপ্টেঞ্চ লেটাৰ সেইটো তোমালোকে প্ৰিণ্ট আউট কৰিবা, বেলেগতটো তোমালোকে নল'বা। কাৰণ আগতে কি হৈছিল, এটা একচেপ্টেঞ্চ লেটাৰ সকলোৰে কৰিব পাৰিছিল, সেইটো জেৰক্স কৰি ল'লে হৈ গৈছিলে, কিন্তু বৰ্তমান এইবাৰ যিটো দিছে সেইটো ব্লেক ধৰণৰ দিছে, এইটো তোমালোকে কৰিব নোৱাৰা। তোমালোকে প্ৰথমতে নিজৰ নামটো লিখিবা, পেটৰ ৰোল নম্বৰটো লিখিবা, তলত তোমালোকে ছিগনেচাৰ কৰিবা, ফুল নেম লিখিবা, ডেট লিখিবা, আৰু ইয়াতে গাৰ্জেনৰ ছিগনেচাৰ কৰি দিবা, হৈ যাব। চ' এইখিনি হৈ যোৱাৰ পিছতে তোমালোকে
হয়ে যাব, তোমালোকে ফাইনাল সাবমিটটো কৰি দিবা। ফাইনাল সাবমিটটো কৰি দিলে তোমালোকে এডমিশ্যন যিটো স্লিপ আছে, এডমিশ্যন স্লিপটো তোমালোকে ডাউনলোড কৰিব পাৰিবা। সেইটো তোমালোকে প্ৰিণ্ট আউট কৰি ৰাখি দিবা, কাৰণ যেতিয়া অফলাইন ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব তেতিয়া তোমালোকৰ এইটো লাগিব। চ' অফলাইন ডকুমেণ্ট ভেৰিফিকেশ্যন কোনদিনা হ'ব, এইটো তোমালোকক এতিয়া যিহেতু 3 দিন 4 দিন সময় দি আছে, চ' এই সময়মতে নহ'ব পাৰে, ইয়াৰ পিছতো হ'ব পাৰে। চ' যদি ইয়াৰ পিছতো হৈ যায় কোনো অসুবিধা নাই, তোমালোকে কলেজৰ পৰা তোমালোকক নিশ্চয় ইনফৰ্ম কৰিব, তোমালোকক গ্ৰুপ বনাব কলেজৰ পৰা, সেই গ্ৰুপত তোমালোকক ন'টিফিকেশ্যন দিব যে কোন তাৰিখত তোমালোকে কলেজত যাব লাগিব, তোমালোকে যাই পিনে ভেৰিফিকেশ্যন কৰিব লাগিব, সেইমতে তোমালোকে কলেজত যাব লাগিব। চ' এইটোৱে আছিল নেক্সট প্ৰচেছ। বহুতে মোক সুধিছে যে নেক্সট প্ৰচেছ কি হ'ব, কেনেকুৱা ধৰণৰ কৰিব লাগিব। একো নাই, নেক্সট প্ৰচেছত তোমালোকে এক্সেপ্টেঞ্চ লেটাৰটো ডাউনলোড কৰিবা, ফিল আপ কৰিবা, আপলোড কৰি দিবা, হৈ যাব। চ' এইখিনি দিলেই তোমালোকৰ হৈ যাব, কোনো ধৰণৰ অসুবিধা নহয়। নেক্সট তোমালোকক জনাব যে কোনদিনা তোমালোকে কলেজত যাব লাগিব, সেইদিন তোমালোকে কলেজত যাবা, ডকুমেণ্টছবোৰ ভেৰিফিকেশ্যন চাবমিট কৰিবা, সেইটো হৈ ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'লে তোমালোকে এডমিশ্যনটো, ফাইনেল এডমিশ্যনটো তোমালোকে পাই যাব।